হো সিদিনা স্কুলৰ পৰা আহোঁতে দেখিলোঁ তোমাক প্ৰথমবাৰ, অজানিতে হিয়াৰ মাজত সোমাই পৰিল তোমাৰ প্ৰতিচ্ছবি। হয়তো সেয়াই আছিল মোৰ প্ৰেমৰ প্ৰথম অনুভূতি। ৰৈ থাকোঁ প্ৰতিদিন চাবলৈ তোমাক তুমি অহাৰ ক্ষণত, অথচ তুমি এবাৰো নামাতা, এবাৰো নোচোৱা আৰু মাতিলেও নামাতা। কিন্তু এয়া কি? ই দেখোন মোৰ হৃদয়ৰ মণিকোঠত প্ৰেমৰ জোৱাৰ সেতুলিলে, সাজি পেলালো ৰামধেনুৰ হাতু ৰঙেৰে ৰঙীন এক সপোনৰ বালিঘৰ। আকাশৰ নীলাৰ দৰে বিশাল, সাগৰৰ দৰে গভীৰ, যত উমলি থাকিব মৰমে তোমাৰ আৰু মোৰ। কিন্তু সময়ৰ অনাকাংক্ষিত কোবাল সোঁতে ধুমুহাৰ দৰে আহি ভাঙি গ'ল মোৰ হেঁপাহৰ বালিঘৰ। ফুলিবলৈ লোৱা গোলাপৰ কলিটি অকালতে মৰহি গ'ল। মলয়াৰ বাৰ দৰে বহুবাৰ বিচাৰিলো, তথাপিও নাপালো তোমাক বিচাৰি সাজিবলৈ পুনৰ সেই বালিঘৰ। সেই কলেজৰ আলুমনিলৈ যাওঁতে তোমাৰ স্মৃতিয়ে ভগ্ন হৃদয়ত জোৱাৰ ভাতে খেলি সৃষ্টি কৰিছিল এক শব্দহীন কোলাহলৰ। আকুল মনক ঘনে ঘনে আগুচি ধৰিছিল অতীতৰ আলিভাতে। এনে লাগিছিল তোমাক যেন আকৌ দেখিম সৌ সিদিনাৰ দৰে স্কুলৰ সাজত। তুমি আহিবা আৰু মই ৰৈ থাকিম তোমাক এবাৰ চোৱাৰ হেঁপাহত। আজি হঠাতে দেখিলো তোমাক, ৰৈ আছিলা তোমাৰ আপোন জনৰ লগত। ৰুগ্ন হৃদয়ত দোলা দি গল পুনৰ এক অবুজ শিহৰণে। নিশাৰ জোনটিয়ে পুনৰ আঁকিব বিচাৰিছে হিয়াৰ মাজত তোমাৰ প্ৰতিচ্ছবি। ভগ্ন হৃদয়ত হাতু ৰঙেৰে পুনৰ ৰঙীন হ'ব খুজিছে ৰামধেনু। উঠলি উঠিব খোজে মৰমে হৃদয়ৰ পাচিৰ ভাঙি। যদিও জ্ঞান তুমি যে এতিয়া আনৰ, হয়তো এয়াই প্ৰেম। প্ৰেম এক মিঠা অনুভূতি, হয়তো এয়াই এক প্ৰেম। প্ৰেম এক মিঠা অনুভূতি।